মাহত আমি আৰু 7-8 হাজাৰ নিযুক্তি দিবলৈ চেষ্টা কৰিম। জুন জুলাইৰ প্ৰথম ভাগত 7-8 হাজাৰ নিযুক্তি দিয়া হ'ব বুলি ঘোষণা মাননীয় মুখ্যমন্ত্রী ডাঙৰীয়াৰ। জুলাইত নতুনকৈ 26 হাজাৰ পদৰ বাবে হ'ব লিখিত পৰীক্ষা। ৰাজ্যৰ 1 লাখ নিবনুৱাক চৰকাৰী চাকৰিত নিযুক্তি দিয়াৰ বাবে বৰ্তমানৰ ৰাজ্য চৰকাৰখনে গ্ৰহণ কৰা সংকল্প সিদ্ধিৰ দিশলৈ অগ্ৰসৰ হৈছে। এতিয়ালৈ ৰাজ্য চৰকাৰখনে প্ৰায় 28 হাজাৰ নিবনুৱাক নিযুক্তি দিয়াৰ পাছত সেই প্ৰক্ৰিয়াৰ ধাৰাবাহিকতা ৰক্ষা কৰি আৰু অধিক সংখ্যক নিযুক্তি দিয়াৰ দিশেৰে চৰকাৰখন আগবাঢ়িছে। খানাপাৰাত আয়োজিত নিযুক্তিপত্ৰ বিতৰণ অনুষ্ঠানত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অহা জুন মাহত অথবা জুলাই মাহৰ প্ৰথম ভাগতে আৰু 7-8 হাজাৰ পদত নিযুক্তি দিব বুলি প্ৰকাশ কৰে। স্বাস্থ্য অসম আৰক্ষী বিভাগত সেই পদসমূহৰ নিযুক্তি দিয়াৰ বাবে চৰকাৰে ইতিমধ্যে সংকল্প লৈছে। সেইদৰে অহা জুলাই মাহৰ শেষ সপ্তাহত বিভিন্ন বিভাগত আৰু 26 হাজাৰ নিযুক্তিৰ বাবে লিখিত পৰীক্ষা অনুষ্ঠিত কৰিব। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰা ভাষ্যৰ পৰা এই কথা স্পষ্ট হৈছে যে যোৱা বিধানসভাৰ নিৰ্বাচনৰ সময়ত প্ৰতিশ্ৰুতি দিয়া অনুসৰি 1 লাখ নিবনুৱাৰ নিযুক্তি সম্পূৰ্ণ নোহোৱা পৰ্যন্ত ধাৰাবাহিকভাৱে বিভিন্ন বিভাগত নিযুক্তিৰ অভিযান অব্যাহত থাকিব। আনকি সম্পূৰ্ণ স্বচ্ছ আৰু নিকা পদ্ধতিৰে চৰকাৰখনে ৰাজনীতিৰ ঊৰ্ধত থাকি সেই নিযুক্তি সম্পূৰ্ণ কৰিব বুলি উল্লেখ কৰি ভাষণ প্ৰসংগত মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই কয় যে অসমৰ ভৱিষ্যতৰ স্বাৰ্থতেই চৰকাৰে নিযুক্তি প্ৰক্ৰিয়া সম্পূৰ্ণৰূপে ৰাজনীতিৰ ঊৰ্ধত ৰাখি নিকা আৰু স্বচ্ছতাৰে নিযুক্তি দিয়াৰ ব্যৱস্থা কৰিছে। একাংশই বাছনিত নুঠিলে আদালতলৈ যোৱাৰ বিষয়ে উল্লেখ কৰি কয় যে আদালতলৈ যোৱাৰ পাছত সমস্যা কেনেকৈ সমাধান হ'ব সেই বিষয়টো আদালতলৈ গুচি যায়, গতিকে চৰকাৰে তেতিয়া কৰিবলগীয়া একো নাথাকে। কিন্তু আদালতলৈ নগ'লে চৰকাৰে সকলোকে সামৰি কিবা এটা কৰিব পৰাৰ ব্যৱস্থা থাকে বুলি তেওঁ উল্লেখ কৰে। উল্লেখযোগ্য যে বিভিন্ন সময়ত বিগত কালচোৱাত বিভাগে বিভাগে সুকীয়াকৈ বিজ্ঞাপন প্ৰকাশ কৰি নিযুক্তিৰ বাবে পদক্ষেপ লোৱা হৈছিল, কিন্তু সেই সময়ত বিভিন্ন কাৰিকৰী কাৰণত অথবা একাংশই কিছু আসোৱাৰ বাবে আদালতৰ মজিয়ালৈ যোৱাৰ পৰিপ্ৰেক্ষিতত সেই নিযুক্তি প্ৰক্ৰিয়া সম্পূৰ্ণৰূপে সম্পূৰ্ণ হোৱা নাছিল। গতিকে ইয়াৰ বাবেই বৰ্তমানৰ ৰাজ্য চৰকাৰখনে সুচলভাৱে প্ৰক্ৰিয়াটো নিযুক্তি প্ৰক্ৰিয়া আগুৱাই নিয়াৰ বাবে সকলো বিভাগৰে তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পদসমূহ পূৰণৰ ক্ষেত্ৰত 2খনকে আয়োগ গঠন কৰি দিছে বুলি তেওঁ জানিবলৈ দিছে। গতিকে ই এটা অসমৰ নিবনুৱাসকলৰ কাৰণে খুব গুৰুত্বপূৰ্ণ খবৰ যে ইতিমধ্যে যি 14 তাৰিখে খানাপাৰাত মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই যি বৃহৎ নিযুক্তি দিলে সেই নিযুক্তি অনুষ্ঠানতে এই ঘোষণা কৰিছে যে আগন্তুক জুলাই মাহত পুনৰ নতুন নিযুক্তি তেওঁলোকে আৰম্ভ কৰিব আৰু গতিকে যিসকল নিবনুৱাই ইতিমধ্যে চাকৰি পাবলৈ সক্ষম নহ'ল তেওঁলোকে যাতে বৰ্তমান যিখিনি চাকৰিৰ বাবে তেওঁলোকে নিযুক্তি প্ৰক্ৰিয়া অৰ্থাৎ আবেদনৰ বাবে সময়সীমা দি থৈছে সেই সময়ত আপোনাৰ যোগ্যতা অনুসৰি আপুনি আবেদন কৰক আৰু পৰীক্ষাৰ বাবে সাজু হওক। পুনৰ বেছ উইচেছ জনাই আমি আজিৰ ভিডিঅ'টো সামৰণি মাৰিব বিচাৰিছোঁ। ধন্যবাদ। অসমত আমাৰ প্ৰতিশ্ৰুতি অনুসৰি প্ৰায় 28 হাজাৰ নিযুক্তি সম্পূৰ্ণ কৰিলোঁ যে অহা মাহত আমি আৰু 7-8 হাজাৰ নিযুক্তি দিবলৈ চেষ্টা কৰিম। স্বাস্থ্য বিভাগ আৰু অসম আৰক্ষী মিলি অহা মাহতে হওক বা জুলাই মাহৰ 15 তাৰিখৰ আগতে হওক আমি আৰু 7-8 হাজাৰ নিযুক্তি নিয়মীয়া নিযুক্তি দিয়াৰ বাবে আমি সংকল্প হাতত লৈছোঁ। সমান্তৰালভাৱে জুলাই মাহৰ শেষৰ সপ্তাহত আৰু 26 হাজাৰ নিযুক্তিৰ বাবে আমি লিখিত পৰীক্ষাৰ কাম হাতত ল'ম। অৰ্থাৎ আমি আমাৰ নিৰ্দিষ্ট গতিত আমি ধাৱমান হৈছোঁ যে আমি 1 লাখ নিযুক্তিৰ সংকল্প আমি সিদ্ধিলৈ ৰূপান্তৰ কৰিম। আমি যেতিয়াই সংকল্প লওঁ সংকল্পৰ পিছত আমি সিদ্ধিৰ বাবে প্ৰয়াস প্ৰচেষ্টা কৰিব লাগে আৰু ৰাজ্য চৰকাৰখনে আমাৰ প্ৰত্যেকটো সংকল্প সিদ্ধিৰ পথত লৈ যোৱাৰ বাবে নিৰবিচ্ছিন্নভাৱে কাম কৰি আছে আৰু নিৰবিচ্ছিন্নভাৱে কাম কৰি যাব।